পুলিশৰ ভয়ত বাইকেৰে পলায়ন ডকাইতৰ। দুখন বাইকত আহিছিল চাৰি অস্ত্ৰধাৰী ডকাইত। টনা আজোৰত মুখা খুলিল ডকাইতৰ। লগে লগে ঘৰৰ গৰাকীয়ে চিনিলে গাঁৱৰ এজোৱাই। সময় নিশা 10:15। তেনে সময়তে পশ্চিম কৰৈগুৰি নিবাসী শরীফ উদ্দিন নামৰ এজন লোকৰ ঘৰত প্ৰৱেশ কৰে চাৰি পিষ্টলধাৰী ডকাইত। পৰিয়ালৰ লোকক মৃত্যুৰ ভাবুকি দি আলমিৰা ভাঙি লুটি নিয়ে লগত 2,00,000 টকা সহ সোণৰ অলংকাৰ। এইপিনে বাইক 3-4টা শব্দ শুনিছোঁ ভাগ খোৱা অৱস্থাত। পিছত বাইকটো 4টা থিয় হৈ পেলাই মোৰ ঘৰত 3-4টা ঘৰত সোমাই গৈছে। সোমাই যোৱাৰ পিছত মই শব্দ পোৱাৰ পিছত ওলাইছোঁ ৰান্ধাঘৰৰ পৰা ভাত থৈ পেলাই। পিছত চুকেশ্বৰত তলাটো ভাঙি পেলাই টকা আছিল, ঘৈণা পাতি আছিল, এইখিনি টকা লৈ গ'ল। প্ৰায় 1.5-2 লাখ টকা আছিল মোৰ ঘৰত, সেইখিনি লৈ পেলাই গ'ল। ঘৰত হুলস্থুল শুনি দৌৰি আহে কাষতে থকা শরীফ উদ্দিনৰ ভাতৃ। ডকাইতৰ দলটোক আগভেটি দৰাত বাইক ষ্টাৰ্ট কৰিবলৈ এৰি পলায়ন কৰে ডকাইতৰ দলে। বাইক দুখনৰ নাম্বাৰ হৈছে AS02AD4506 আৰু AS02AE9752। ইফালে ডকাইতৰ দলৰ আক্ৰমণত কিছু পৰিমাণে আহত হয় শরীফ উদ্দিনৰ ভাতৃ। সেই ডকাইতটো হ'ল এই হৰজতৰ চালি জোঁৱাই, ইছৰবালী ল'ৰা, নামটো নাজানো, কিন্তু তাৰ লগত মানুহ আছে, তাক ধৰি লৈ সবকেইটা ওলাই দিব আৰু ভাগ দুটা ৰাখি দিছোঁ। ইতিমধ্যে ঘটনাস্থলীত ৰূপহীহাত আৰক্ষী উপস্থিত হৈ ডকাইতৰ সন্ধানত অব্যাহত ৰাখিছে তদন্ত। ৰূপহীহাতৰ পৰা মুজাম্মিল হক, নিউজ 18 অসম, নৰ্থ ইষ্ট। প্ৰহাৰৰ ভয়ত বাইক এৰি পলায়ন ডকাইতৰ। দুখন বাইকত আহিছিল চাৰি অস্ত্ৰধাৰী ডকাইত। টনা আজোৰত মুখা খুলিল ডকাইতৰ। লগে লগে ঘৰৰ গৰাকীয়ে চিনিলে গাঁৱৰ এজোৱাই। সময় নিশা 10:15। তেনে সময়তে পশ্চিম কৰৈগুৰি নিবাসী শরীফ উদ্দিন নামৰ এজন লোকৰ ঘৰত প্ৰৱেশ কৰে চাৰি পিষ্টলধাৰী ডকাইত। পৰিয়ালৰ লোকক মৃত্যুৰ ভাবুকি দি আলমিৰা ভাঙি লুটি নিয়ে লগত 2,00,000 টকা সহ সোণৰ অলংকাৰ। এইপিনে বাইক 3-4টা শব্দ শুনিছোঁ ভাগ খোৱা অৱস্থাত। পিছত বাইকটো 4টা থিয় হৈ পেলাই মোৰ ঘৰত 3-4টা ঘৰত সোমাই গৈছে। সোমাই যোৱাৰ পিছত মই শব্দ পোৱাৰ পিছত ওলাইছোঁ ৰান্ধাঘৰৰ পৰা ভাত থৈ পেলাই। পিছত চুকেশ্বৰত তলাটো ভাঙি পেলাই টকা আছিল, ঘৈণা পাতি আছিল, এইখিনি টকা লৈ গ'ল। প্ৰায় 1.5-2 লাখ টকা আছিল মোৰ ঘৰত, সেইখিনি লৈ পেলাই গ'ল। ঘৰত হুলস্থুল শুনি দৌৰি আহে কাষতে থকা শরীফ উদ্দিনৰ ভাতৃ। ডকাইতৰ দলটোক আগভেটি দৰাত বাইক ষ্টাৰ্ট কৰিবলৈ এৰি পলায়ন কৰে ডকাইতৰ দলে। বাইক দুখনৰ নাম্বাৰ হৈছে AS02AD4506 আৰু AS02AE9752। ইফালে ডকাইতৰ দলৰ আক্ৰমণত কিছু পৰিমাণে আহত হয় শরীফ উদ্দিনৰ ভাতৃ। সেই ডকাইতটো হ'ল এই হৰজতৰ চালি জোঁৱাই, ইছৰবালী ল'ৰা, নামটো নাজানো, কিন্তু তাৰ লগত মানুহ আছে, তাক ধৰি লৈ সবকেইটা ওলাই দিব আৰু ভাগ দুটা ৰাখি দিছোঁ। ইতিমধ্যে ঘটনাস্থলীত ৰূপহীহাত আৰক্ষী উপস্থিত হৈ ডকাইতৰ সন্ধানত অব্যাহত ৰাখিছে তদন্ত। ৰূপহীহাতৰ পৰা মুজাম্মিল হক, নিউজ 18 অসম, নৰ্থ ইষ্ট।